এয়া আকাশবাণী পুৱা আঞ্চলিক বাতৰি পঢ়িছো বৰষা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, কোভিড পৰিস্থিতিৰ পৰ্যালোচনাৰ লগতে সংক্ৰমণ ৰোধৰ উদ্দেশ্যে গ্ৰহণ কৰা ব্যৱস্থাৱলী সম্পৰ্কত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে মত বিনিময়, উচ্চ শিক্ষা বিভাগৰ নিযুক্তি, শিপিনী উদ্যোগীৰ সহায়ৰ বাবে হস্তশিল্প নীতি আৰু পৌৰ নিগম নিৰ্বাচনৰ নিয়ম সংশোধনীকে ধৰি কেতবোৰ গুৰুত্বপূৰ্ণ বিষয়ত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন, কাইলৈ মকৰ সংক্ৰান্তিৰ দিনা কোভিডৰ বিৰুদ্ধে যুঁজ দিয়াৰ লক্ষ্যৰে বিশ্বজুৰি সূৰ্য নমস্কাৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ, আজি ভোগালী বিহুৰ উৰুকা, কোভিড নীতি নিয়ম মানি উৎসাহ উদ্দীপনাৰে ৰাজ্যবাসীৰ ভোগালী বিহু উদযাপনৰ প্ৰস্তুতি আৰু দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে কেপটাউনত অনুষ্ঠিত চলিত ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন টেষ্টত ভাৰতৰ সামগ্ৰিকভাৱে 70 ৰাণৰ অগ্ৰগতি, আজি চতুৰ্থ দিনৰ খেল। দেশৰ বিভিন্ন অংশত কোভিডৰ বৰ্ধিত সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত আমি আমাৰ শ্ৰোতাসকলক সতৰ্ক হৈ থকাৰ লগতে দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আৰু এই ক্ষেত্ৰত 15-18 বছৰৰ কিশোৰ কিশোৰীসহ সকলোকে সহায় কৰিবলৈ আহ্বান জনাইছো। সমান্তৰালভাৱে কৰোণা ভাইৰাছৰ উৎপৰিৱৰ্তিত ৰূপ অমিক্ৰণে উদ্বিগ্নতাৰ সৃষ্টি কৰাৰ পৰিপ্ৰেক্ষিতত সকলোকে 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈও আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, দুগজৰতা বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7840 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে আয়োজন কৰা বছৰজোৰা কুইজ প্ৰতিযোগিতাৰ কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দি বিজয়ী হৈছে গোলাঘাটৰ বৰুৱা বামুণ গাঁও কুৰালগুৰিৰ পবিত্ৰ আগমাচাৰ্য। কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ক্ষুদিৰাম বসু। উল্লেখযোগ্য যে প্ৰতি বুধবাৰে 6:45 আঞ্চলিক বাতৰিত শ্ৰোতাসকলক এটাকৈ প্ৰশ্ন সোধা হয়। শ্ৰোতাসকলে সেইদিনা নিশাই 8 বজাৰ পূৰ্বে SMS বা হোৱাটছএপ যোগে উত্তৰটো 97166-80969 নম্বৰলৈ পঠিয়াব পাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিয়লি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে মত বিনিময় কৰিব। এই বৈঠকত প্ৰধানমন্ত্ৰীয়ে দেশৰ কোভিড পৰিস্থিতিৰ পৰ্যালোচনা চলাব আৰু ইয়াৰ সংক্ৰমণ ৰোধ কৰাৰ উদ্দেশ্যে গ্ৰহণ কৰা ব্যৱস্থাৱলীৰ বুজ ল'ব। প্ৰধানমন্ত্ৰী ইয়াৰ পূৰ্বে যোৱা দেওবাৰে দেশৰ কোভিড-19 পৰিস্থিতিৰ পৰ্যালোচনা চলোৱাৰ উদ্দেশ্যে এখন উচ্চ পৰ্যায়ৰ ভাৰ্চুৱেল বৈঠকত অধ্যক্ষতা কৰিছিল। বৈঠকত স্বাস্থ্য সা সুবিধাসমূহৰ প্ৰস্তুতি, প্ৰতিষেধক প্ৰদান অভিযানৰ সাম্প্ৰতিক স্থিতি আৰু কৰোণা ভাইৰাছৰ উৎপৰিৱৰ্তিত ৰূপ অমিক্ৰণৰ প্ৰাদুৰ্ভাৱ আৰু দেশৰ জনস্বাস্থ্য ব্যৱস্থাৰ ওপৰত পৰিব পৰা সম্ভাৱ্য বিৰূপ প্ৰভাৱ সম্পৰ্কে আলোচনা কৰা হৈছিল। প্ৰধানমন্ত্ৰীয়ে জিলা পৰ্যায়ৰ পৰ্যাপ্ত স্বাস্থ্য সা সুবিধা সুনিশ্চিত কৰাৰ আৱশ্যকতাত গুৰুত্ব আৰোপ কৰি এই সন্দৰ্ভত ৰাজ্যসমূহৰ সৈতে সমন্বয় বৰ্তাই চলিবলৈ বিষয়াসকলক নিৰ্দেশ দিছিল। বিশদ আলোচনাৰ অন্তত শ্ৰীমোদীয়ে অধিক সংক্ৰমণ হৈ থকা এলেকাসমূহত ব্যাপক নিয়ন্ত্ৰণমূলক আৰু নিৰীক্ষণৰ ব্যৱস্থা অব্যাহত ৰাখিবলৈ নিৰ্দেশ দিছিল। তেওঁ অধিক সংক্ৰমণৰ ঘটনা পোহৰলৈ অহা ৰাজ্যসমূহলৈ প্ৰয়োজনীয় সহায় আগবঢ়াবলৈও কৈছিল। প্ৰধানমন্ত্ৰীয়ে লগতে কোভিড-19 নিয়ন্ত্ৰণ কৰাৰ উদ্দেশ্যে মাস্ক আৰু সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ আৱশ্যকতাৰ বিষয়ে উল্লেখ কৰিছে। অসম মন্ত্ৰীসভাই 1,00,000 যুৱক যুৱতীক চৰকাৰী চাকৰি প্ৰদানৰ লক্ষ্যকে ধৰি বিভিন্ন বিষয়ত এলানি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত মন্ত্ৰীসভাৰ বৈঠকত নিযুক্তিৰ উপৰিও বান গৰাখহনীয়া প্ৰতিৰোধৰ বাবে ৰূপায়িত হৈ থকা প্ৰকল্পসমূহৰ কাম কাজ খৰতকীয়াকৰণ, স্বাস্থ্যসেৱা সমিতি গঠন, গ্ৰাহকক সুলভ মূল্যত বিদ্যুৎ যোগান আৰু হস্তশিল্পৰ উন্নয়ন আদি বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰে। বৈঠকত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত EVM ব্যৱহাৰৰ সুবিধাৰ বাবে গুৱাহাটী পৌৰ নিগম আইন 1969 আৰু গুৱাহাটী পৌৰ নিগম নিৰ্বাচন নিয়ম 1973 সংশোধনত অনুমোদন জনোৱা হয়। আনহাতে লোক নিৰ্মাণ বিভাগৰ অধীনত শাখা সহায়কৰ 611টা খালী পদৰ লগতে উচ্চ শিক্ষা বিভাগৰ অধীনত বিভিন্ন প্ৰাদেশিক আৰু চৰকাৰী আদৰ্শ মহাবিদ্যালয়ত সহকাৰী অধ্যাপকৰ 743টা খালী পদ আৰু 233টা তৃতীয় বৰ্গ আৰু 524টা চতুৰ্থ বৰ্গৰ পদ পূৰণতো অনুমোদন জনোৱা হয়। মন্ত্ৰী গোটৰ বৈঠকে বজালী জিলা পৰিষদৰ মুখ্য কাৰ্যালয় অস্থায়ী ভিত্তিত বজালী উপায়ুক্ত কাৰ্যালয়ত স্থাপনত অনুমোদন জনোৱা হয়। আনহাতে গ্ৰাহকক উপকৃত কৰাৰ লক্ষ্যৰে APDCLক তুলনামূলকভাৱে কম হাৰত বিদ্যুৎ
ক্ৰয়ত সহায়ক হোৱাতকৈ 2043 চনলৈকে এন এইচ পি চিৰ সৈতে 31 মেগাৱাট বিদ্যুৎ ক্ৰয় চুক্তি নবীকৰণ কৰাটো মন্ত্ৰীগোটৰ বৈঠকে অনুমোদন জনাইছে। 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ ক্ষেত্ৰতো মন্ত্ৰীসভাই সিদ্ধান্ত গ্ৰহণ কৰে। কৃষকৰ পৰা প্ৰতি কুইণ্টল ধান 1940 টকা দৰত ক্ৰয় কৰাৰ বাবে অহা 16 জানুৱাৰীত পঞ্চায়তে পঞ্চায়তে সজাগতা সভা অনুষ্ঠিত কৰাৰ সন্দৰ্ভতো কেবিনেটে অনুমোদন জনায়। কাইলৈ 14 জানুৱাৰী মকৰ সংক্ৰান্তিৰ দিনা বিশ্বজুৰি সূৰ্য নমস্কাৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি এখন সংবাদমেলযোগে এই কথা প্ৰকাশ কৰি কয় যে কোভিডৰ বিৰুদ্ধে যুঁজ দিয়া লক্ষ্যৰে 75 লাখৰো অধিক লোকক সামৰি এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। তেওঁ কয় যে কোভিডৰ প্ৰতিকূল সময়ত ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰাটো প্ৰতিগৰাকী ব্যক্তিৰ বাবে জৰুৰী হৈ পৰিছে। তেনেস্থলত সূৰ্য নমস্কাৰ কাৰ্যসূচীৰ দৰে যোগাভ্যাসে প্ৰতিগৰাকী লোকক সুস্থ সবল কৰি তোলাত সহায় কৰিব বুলি তেওঁ মন্তব্য কৰে। আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি সূৰ্য নমস্কাৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে বুলিও ভাৰ্চুৱেল পদ্ধতিৰে অনুষ্ঠিত সংবাদমেলত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সদৰি কৰে। ইতিমধ্যে আয়ুষ মন্ত্ৰালয়ে সূৰ্য নমস্কাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলগীয়া লোকসকলৰ পঞ্জীয়ন আৰম্ভ কৰিছে। সূৰ্য নমস্কাৰ কাৰ্যসূচীত 1 কোটিৰো অধিক লোকে অংশগ্ৰহণ কৰিব বুলি শ্ৰীসোণোৱালে আশা প্ৰকাশ কৰে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবল নেতৃত্ব আৰু নিৰ্দেশনা মৰ্মে আয়ুষ মন্ত্ৰালয়ে গ্ৰহণ কৰা এই কাৰ্যসূচীত দেশৰ লগতে বিদেশৰ বহুকেইটা যোগ সংস্থাই অংশগ্ৰহণ কৰিব। অসমীয়াৰ বাপতি সাহোন ভোগালী বিহুৰ আজি উৰুকা। কোভিড পৰিস্থিতিৰ মাজতে ৰাইজে পৰম্পৰাগত ৰীতি নীতি আৰু উৎসাহ উদ্দীপনাৰে ভোগৰ উৎসৱ ভোগালী বিহু পালনৰ বাবে সাজু হৈছে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে পথাৰত মেজি সজাৰ লগতে আটকধুনীয়াকৈ ভেলাঘৰ সাজি উলিওৱা হৈছে। আজি উৰুকাৰ নিশা ভোজ ভাত খাই কাইলৈ পুৱাতেই গা পা ধুই ৰাইজে মেজিত অগ্নি সংযোগ কৰি অগ্নিদেৱতাৰ আশীষ কামনা কৰিব। অৱশ্যে শেহতীয়াকৈ ৰাজ্যখনত কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজহুৱাকৈ অধিক সংখ্যক লোকৰ সমাগমত বিহু পালন কৰাৰ পৰা বিৰত থাকিবলৈ চৰকাৰে জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। ভোগালী বিহু উপলক্ষে ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনৰ জনসাধাৰণলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে এটা বাৰ্তাযোগে বিহুৰ এই পবিত্ৰ ক্ষণত নিজৰ মাজৰ পৰা হিংসা, দ্বেষ, ঘৃণা আৰু অন্যায়ৰ মনোভাৱ পৰিহাৰ কৰি শান্তি, প্ৰগতি আৰু একতাৰ বান্ধোনেৰে আগবাঢ়ি যাবলৈ আটাইলৈ আহ্বান জনাইছে। ৰাজ্যবাসীক কোভিড বিধি অনুসৰণ কৰি বিহুৰ মাদকতা উপভোগ কৰিবলৈও তেওঁ আহ্বান জনায়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উৰুকা তথা মাঘ বিহু উপলক্ষে অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। মুখ্যমন্ত্ৰীয়ে পবিত্ৰ মেজিৰ জুয়ে অসূয়া অশান্তি দূৰ কৰি সকলোৰে মাজত শান্তি সম্প্ৰীতিৰে জীৱন সুসমৃদ্ধি কৰি তোলাৰ তেওঁ কামনা কৰে। কামৰূপ জিলাৰ বিভিন্ন ঠাইত সমাজত ঘটি থকা বিভিন্ন ঘটনাৱলী সন্দৰ্ভত ৰাইজক সজাগতা সৃষ্টি কৰিব পৰা বিভিন্ন প্ৰতীক পটৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে। কোভিড পৰিস্থিতিৰ মাজত সকলো নীতি নিৰ্দেশনা পালন কৰি আধ্যাত্মিক চতানুভূত তথা সুস্থ সমাজ গঠনৰ ইতিবাচক চিন্তাৰে ভোগালী বিহু উদযাপনৰ দিহা কৰা হৈছে। বজালী জিলাতো পথাৰত নৰাৰে দৃষ্টিনন্দন ৰূপত মেজি আৰু ভেলাঘৰ সাজি উলিওৱা হৈছে। ইপিনে ঠাই বিশেষে পুৰুষ মহিলা নিৰ্বিশেষে সমূহীয়াভাৱে আনন্দ উল্লাহেৰে মাছ মাৰি উৰুকাৰ প্ৰস্তুতি চলায়। ৰাজ্যখনৰ উজনি নামনি সকলোতে ভোগালী বিহু উপলক্ষে পিঠা পনা জা জলপান ইতিমধ্যে প্ৰস্তুত কৰি উলিওৱা হৈছে। গুৱাহাটী মহানগৰীৰ বজাৰসমূহো পিঠা পনাৰে উভৈনদী হৈ পৰিছে। বিভিন্ন আত্মসহায়ক গোটে প্ৰস্তুত কৰা পিঠা পনা, সান্দহ ইত্যাদিৰে বিপণীসমূহ ভৰি পৰা দেখা গৈছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপযোগেও শুনিব পাৰিব। অসম চৰকাৰে কোভিডৰ ফলত ক্ষতিগ্ৰস্ত হোৱা ৰাজ্যখনৰ শিপিনীসকলক সকাহ দিয়াৰ বাবে থলুৱা শিপিনীৰ হাতত বিক্ৰী নোহোৱাকৈ থকা পৰম্পৰাগত বস্ত্ৰ সামগ্ৰী ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে। চৰকাৰে আৰ্টফেড আৰু AGMC লিমিটেডৰ জৰিয়তে এই হাতে বোৱা বস্ত্ৰ ক্ৰয় কৰিব। এই উদ্দেশ্যে ৰাজ্য চৰকাৰে স্বনিৰ্ভৰ নাৰী শীৰ্ষক এখনি আঁচনি ৰূপায়ণ কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি এই বিষয়ে প্ৰকাশ কৰে। এই আঁচনিৰ অধীনত প্ৰথম পৰ্যায়ত ৰাজ্য চৰকাৰে সূতা পাছবুক আঁচনিৰ অধীনত এনে পাছবুক থকা 1,23,000 শিপিনীক সামৰি ল'ব। মুখ্যমন্ত্ৰীয়ে কালি স্বনিৰ্ভৰ নাৰী প্ৰকল্পৰ পৰ্যালোচনামূলক বৈঠকত অংশগ্ৰহণ কৰি এই কথা জানিবলৈ দিয়ে। এই আঁচনিখনৰ সুযোগ যাতে কোনো মধ্যভোগীয়ে ল'ব নোৱাৰে সেয়া নিশ্চিত কৰিবলৈও মুখ্যমন্ত্ৰীয়ে বিষয়াসকলক নিৰ্দেশ দিছে। পৰৱৰ্তী বিত্তীয় বৰ্ষত আঁচনিখনৰ সঠিক ৰূপত ৰূপায়ণৰ ওপৰত গুৰুত্ব দি এটা শিপিনী পঞ্জীয়ন পৰ্টেল মুকলি কৰিবলৈ ডঃ শৰ্মাই সংশ্লিষ্ট বিভাগক নিৰ্দেশ দিছে।
তেওঁ লগতে আঁচনিখনৰ জৰিয়তে সৰ্বাধিক শিপিনীক সামৰি ল'ব পৰাকৈ প্ৰতিটো উন্নয়ন খণ্ডৰ অধীনত ক্ৰয় কেন্দ্ৰ মুকলি কৰিবলৈ নিৰ্দেশ দিছে। এই বৈঠকত বিভাগীয় বিষয়াসকলে মুখ্যমন্ত্ৰীক কয় যে গামোচাৰ লগতে 29 বিধ জনজাতীয় বস্ত্ৰ সামগ্ৰী বাছনি কৰা হৈছে। ৰাজ্য চৰকাৰে SOPD ODS-ৰ অধীনত 2021-22 বিত্তীয় বৰ্ষত 80 কোটি টকা ব্যয় কৰাৰ ব্যৱস্থা কৰিছে। আঁচনিখনৰ অধীনত সমগ্ৰ ৰাজ্যত 87টা ক্ৰয় কেন্দ্ৰ চিনাক্ত কৰা হৈছে বুলিও বিষয়াসকলে প্ৰকাশ কৰে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ গগনযান মানৱ অভিযান কাৰ্যসূচীত ব্যৱহাৰ হ'বলগীয়া ক্ৰায়জেনিক ইঞ্জিনৰ পৰীক্ষা সফলতাৰে সম্পন্ন কৰিছে। তামিলনাডুত থকা ইছৰোৰ পৰিসৰত কালি 720 ছেকেণ্ডৰ পৰীক্ষা সম্পন্ন কৰা হয়। পৰীক্ষণ কালত নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'ব পৰা যায়। ইছৰোৰ তৰফৰ পৰা জাৰি কৰা এটা বিবৃতিত এই বুলি কোৱা হৈছে যে সম্পৰীক্ষাৰ সময়ছোৱাত ইঞ্জিনটোৰ স্থিতিমাপ আশা কৰা ধৰণৰ আছিল। দীৰ্ঘ সময়ৰ এই পৰীক্ষণ মহাকাশলৈ মানৱযান প্ৰেৰণৰ বাবে গ্ৰহণ কৰা গগনযান কাৰ্যসূচীৰ বাবে গুৰুত্বপূৰ্ণ মাইলৰ খুঁটিৰূপে বিবেচিত হৈছে। এই পৰীক্ষাৰ জৰিয়তে গগনযানৰ মহাকাশলৈ মানুহ কঢ়িয়াই নিয়া উৎক্ষেপণ যানখনত চামিল কৰাৰ বাবে ক্ৰায়জেনিক ইঞ্জিনটোৰ বিশ্বাসযোগ্যতা আৰু শক্তি সামৰ্থ্য নিশ্চিত কৰিব পৰা গ'ল। ইঞ্জিনটোৰ 1810 ছেকেণ্ডৰ আৰু 4টা পৰীক্ষা সম্পন্ন কৰা হ'ব। ইয়াৰ পাছত গগনযান কাৰ্যসূচীৰ বাবে ক্ৰায়জেনিক ইঞ্জিনৰ যোগ্যতা নিশ্চিত কৰাৰ উদ্দেশ্যে আৰু এটা ইঞ্জিনে হ্ৰস্ব আৰু দীৰ্ঘকালীন পৰীক্ষাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগিব। গগনযান কাৰ্যসূচীৰ বাবে 2টা ক্ৰায়জেনিক ইঞ্জিন বিশিষ্ট GSLV Mark III উৎক্ষেপণ যান ব্যৱহাৰ কৰা হ'ব। ইছৰোত বিকশাই তোলা এই ইঞ্জিনটো বিকাশ নামেৰে নামাকৰণ কৰা হৈছে। বিশিষ্ট ৰকেট বিজ্ঞানী এছ সোমনাথক ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। শ্ৰীসোমনাথক লগতে মহাকাশ সচিবৰ দায়িত্ব অৰ্পণ কৰা হৈছে। বিজ্ঞানীগৰাকী কাইলৈ ইছৰোৰ মুৰব্বী হিচাপে সম্প্ৰসাৰিত কাৰ্যকাল সম্পূৰ্ণ কৰিবলগীয়া কে শিৱনৰ স্থলাভিষিক্ত হ'ব। ইছৰোৰ অধ্যক্ষ আৰু মহাকাশ সচিব হিচাপে শ্ৰীসোমনাথৰ কাৰ্যকাল 3 বছৰ হ'ব। অসমত কোভিডৰ সংক্ৰমণৰ হাৰ 6.56% বৃদ্ধি পাইছে। ৰাজ্যখনত কালি 49,935 নতুন নমুনাৰ পৰীক্ষাৰ অন্তত 3,274 জন লোকৰ দেহত কৰোনা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰিছে। ইয়াৰে 1,138 জন কামৰূপ মহানগৰ জিলাৰ। ইয়াৰ বিপৰীতে এই সময়ছোৱাত 731 জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ ৰাজ্যত এইখনত এই পৰ্যন্ত সুস্থ হৈ উঠা কোভিড ৰোগীৰ সংখ্যাই 6,15,000 অতিক্ৰম কৰিছে। সেই অনুসৰি ৰাজ্যখনত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 96.96% হৈছে। ভাৰতে আজি দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে কেপটাউনত অনুষ্ঠিত চলিত ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন টেষ্টৰ তৃতীয় দিনা 2 উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা 7 ৰাণৰ পৰা নিজৰ দ্বিতীয় ইনিংছৰ খেল পুনৰ আৰম্ভ কৰিব। দলটোৱে হাতত 8টা উইকেট বাকী থকা অৱস্থাত দক্ষিণ আফ্ৰিকাৰ প্ৰথম ইনিংছতকৈ সামগ্ৰিকভাৱে 70 ৰাণৰ অগ্ৰগতি লাভ কৰিছে। কালি দিনান্তত বিৰাট কোহলীয়ে 14 আৰু চেতেশ্বৰ পূজাৰাই 9 ৰাণ কৰি খেলি আছিল। ইয়াৰ আগেয়ে দক্ষিণ আফ্ৰিকাৰ প্ৰথম ইনিংছত আটাইকেইটা উইকেট হেৰুৱাই 210 ৰাণ সংগ্ৰহ কৰে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে কুমাৰ ডেভিড দাসে। আজি ভোগালীৰ উৰুকা। কোভিডসৃষ্ট পৰিৱেশৰ মাজত SOP মানি ৰাজ্যবাসীয়ে বাপতিহাহন বিহুটিক আদৰিবলৈ সাজু হোৱাৰ বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰতিখন বাতৰি কাকতেই প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হত্যা কৰাৰ ষড়যন্ত্ৰ চলোৱা বুলি অভিযোগ উত্থাপন কৰি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পাঞ্জাৱৰ মুখ্যমন্ত্ৰী চৰণ সিং চন্নীৰ গ্ৰেপ্তাৰৰ দাবী তোলাৰ বাতৰি এটা অসমীয়া খবৰ, নিয়মীয়া বাৰ্তা, দ্য চেণ্টিয়েলকে ধৰি কেইবাখনো কাকতে আজি প্ৰথম পৃষ্ঠাত স্থান দিছে। প্ৰথমটো অলিম্পিক পদক জয়েৰে অসমৰ নাম বিশ্ব ক্ৰীড়া মানচিত্ৰত খোদিত কৰা লাভলীনা বৰগোহাঁইক ৰাজ্য চৰকাৰে উপ আৰক্ষী অধীক্ষক পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰাৰ লগতে লাভলীনাৰ নামত সৰুপথাৰ ষ্টেডিয়াম, মহানগৰীত পথ নিৰ্মাণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰাৰ বাতৰি এটা অসমীয়া প্ৰতিদিন, দৈনিক জনভূমি, দৈনিক অগ্ৰদূতৰ লগতে কেইবাখনো কাকতে আজি প্ৰথম পৃষ্ঠাত স্থান দিয়াৰ বিপৰীতে অসমৰ লগতে সমগ্ৰ দেশত ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰা তথা কোভিড আক্ৰান্তৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পোৱাৰ বাতৰি এটা আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাৰ বাতৰিৰূপে প্ৰকাশ কৰিছে। কাকতসমূহত আজি প্ৰকাশিত আন আন বাতৰিৰ ভিতৰত আছে কইনাধৰাত অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ বৈঠকত সীমা বিবাদ নিষ্পত্তিক লৈ গুৰুত্বপূৰ্ণ আলোচনা, ৰাজ্যৰ আগন্তুক পৌৰ নিৰ্বাচন প্ৰথমবাৰলৈ EVMত অনুষ্ঠিত কৰাৰ ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন। ধন্যবাদ কুমাৰ ডেভিড দাস। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো।
কোভিড পরিস্থিতি পর্যালোচনার লগতে সংক্রমণ রোধৰ উদ্দেশ্যে গ্রহণ করা ব্যবস্থাবলী সম্পর্কত আজি প্রধানমন্ত্রী নরেন্দ্র মোদীর রাজ্যসমূহৰ মুখ্যমন্ত্রীসকলৰ সৈতে মত বিনিময়। আজি ভোগৰ বিহু উৰুকা কোভিড নীতি নিয়ম মানি উৎসাহ উদ্দীপনায় রাজ্যবাসীর ভোগালী বিহু উদযাপনের প্রস্তুতি আর দক্ষিণ আফ্রিকার বিরুদ্ধে কেপটাউনত অনুষ্ঠিত চলিত ক্রিকেট শৃঙ্খলার তৃতীয় তথা অন্তিম টেস্টত ভারতের সামগ্রিকভাবে 70 রানের অগ্রগতি আজি তৃতীয় দিনের খেল পুয়ার আঞ্চলিক বাতরি ইমানতে শেষ হল।